বনাঞ্চলত মাটি দখলৰ প্ৰমাণ দিলেই মুহূৰ্ততে বিধেয়ক পথ এৰিব ৰূপজ্যোতি কুৰ্মীয়ে। কোন মাটি দখল কৰিছে তেওঁকে প্ৰমাণ দিয়ক, যদি প্ৰমাণ দিয়ে মই 24 ঘণ্টা নহয় এক মিনিটৰ ভিতৰত মোৰ বিধায়ক পদ মই পদৰ পৰা পদত্যাগ কৰিম। বেদান্ত কোম্পানীত গিবন অভয়াৰণ্যত তেল খননৰ বিৰোধিতাৰে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে কৰা প্ৰতিবাদক সস্তীয়া ৰাজনীতি বুলি অভিহিত কৰে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। এই গিবনক লৈ পেলাই এটা সস্তীয়া ৰাজনীতি কৰিবলৈ বিচাৰি আছে বা নাটক এটা তেওঁলোকে চৰ্চা মানে নাটক এটা ৰচিবলৈ লৈছে, এই লৈ পেলাই এটা মানে হাস্যকৰ এটা বিষয় হৈছে আৰু মই তেওঁলোকক ধিক্কাৰ দিছোঁ আৰু মই সকিয়নি দিছোঁ তেওঁলোকে আৰু জনাই যেন এই গিবনক লৈ পেলাই ৰাজনীতি নকৰে। মৰিয়নি কঠালগুৰি আৰু ডিঙিয়াপাৰা বাগিচাৰ প্ৰেক্ষাগৃহত 70 সংখ্যক বন্যপ্ৰাণী সপ্তাহত অনুষ্ঠানত উপস্থিত থাকে বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু এই সভাত মৰিয়নি চক্ৰ বিষয়া কুইন গগৈ, বনাঞ্চলিক বিষয়া অনিমেষ কলিতা, বিধায়ক ৰূপজ্যোতি কুৰ্মীকে ধৰি বহুকেইজন প্ৰকৃতিপ্ৰেমী লোকৰ উপস্থিতি থাকে। সভাত বিভিন্ন বিষয়ত আলোচনা হোৱাৰ উপৰিও বনৰীয়া হাতীৰ উপদ্ৰৱ সম্পৰ্কেও আলোচনা হয় আৰু বিধায়কৰ ফালৰ পৰা টৰ্চ লাইট বিতৰণ কৰে আৰু এই সভাৰ অন্ততেই বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে স্পষ্ট কৰে গিবনৰ ভিতৰত কোনো ধৰণৰ তেল খনন নহয়। কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে কৰা এই প্ৰতিবাদ সস্তীয়া ৰাজনীতি বুলি মন্তব্য কৰে ৰূপজ্যোতি কুৰ্মীয়ে। লগতে এনেধৰণৰ সস্তীয়া ৰাজনীতি নকৰিবলৈ সকীয়াই দিয়ে ৰূপজ্যোতিয়ে। গিবন অভয়াৰণ্যত তেল খননৰ পূৰ্বে ৰূপজ্যোতি কুৰ্মীক মাৰি পেলাব লাগিব, তাৰ পাছতহে গিবনত তেল খান্দিব পাৰিব বুলি স্পষ্ট ৰূপত মন্তব্য কৰে ৰূপজ্যোতি কুৰ্মীয়ে। লগতে উল্লেখ কৰে বেদান্ত কোম্পানীক বনাঞ্চল খননৰ তেল আছেনে নাই চাবলৈহে অনুমতি দিছে, খননৰ বাবে অনুমতি দিয়া নাই। কি কৈছিল বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে শুনাইছোঁ। গিবন অভয়াৰণ্যৰ কাষতে লাগি থকা কঁঠালগুৰি চাহ বাগানৰ ৰাইজৰ মাজত আজি আমি সজাগতা সভা আয়োজন কৰিছিলোঁ। ৰাইজৰ ফালৰ পৰা আমি বক্তব্য ৰাখিবলৈ কোৱা হৈছিল, তেওঁলোকৰ সুন্দৰ সুন্দৰ পৰামৰ্শ আগবঢ়াইছিল। বিশেষভাৱে হাতী মানুহৰ সংঘাতক লৈ পেলাই আমাৰ ইয়াত বেছিকৈ চৰ্চা হৈছে আৰু এই চৰ্চাৰ মাজত আহিছে পুৰণা আগতে এছ কে অইল বুলি যিটো কয় বা কেচিন তেল, এই কেচিন তেল প্ৰদান কৰা হৈছিলে আৰু মাছাল অৰ্থাৎ বাঁহৰ তাতে তেল ভৰাই পেলাই বস্তা দি পেলাই তেওঁলোকে মাছাল বনাইছিল আৰু এই মাছালবোৰ দেখি পেলাই হাতীবোৰৰ নহা হয় আৰু সেইকাৰণে এই মাছালৰ কথাটো বিশেষভাৱে ওলাইছে। আমাকে ঔটেঙা ঔটেঙা লৈ অনা সৰু ল'ৰাবোৰে আৰু এই কথাবোৰ আমি বন্ধ কৰাই লৈ পেলাই ৰাইজক আমি সহায় বিচাৰিছোঁ আৰু ৰাইজে সহযোগিতা কৰিছে আৰু আজি ইয়াৰ লগতে আমি সংগত ৰাখি পেলাই টৰ্চ প্ৰায় 50টা আজি আমি এই অঞ্চলত বিতৰণ কৰিছোঁ আৰু এই টৰ্চসমূহ বন বিভাগৰ অলপ আছে, অলপ মোৰ ফালৰ পৰা ব্যক্তিগতভাৱে মই ক্ৰয় কৰি লৈ আনিছোঁ। মোৰ দৃঢ় বিশ্বাস এইখিনিয়ে যথেষ্টখিনি সমাধান হ'ব। কিন্তু এই গিবনক লৈ পেলাই ইয়াত কেতিয়াও কোনোদিনে গছপুলি নোৰোৱা, কোনোদিনে এটা বোলে ইয়াত পখিলাসমূহ আছে, পখিলাবোৰ খাবৰ কাৰণে ফুলৰ পুলি কেইটামান ৰুই আহোঁ, ফুলৰ পুলি নোৰোৱা, ইয়াত বোলে বান্দৰ আছে, বান্দৰবোৰে ফল মূল খায়, এই ফল মূলৰ পুলি বোলে ৰুই আহোঁ, এদিনো এটা ফল মূলৰ পুলি না তেনেকৈ বান্দৰৰ কাৰণে ফল মূলৰ পুলি না পখিলাসমূহৰ কাৰণে বোলে ফুলৰ পুলি না ডাঙৰ গছ প্ৰকৃতিৰ সংৰক্ষণৰ কাৰণে ৰুই পালে পোৱা কোন এই লোকসকলে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কেইজনমানে গিবন আমাৰ প্ৰাণত আছে। এই এই কথা এই কঁঠালগুৰি বাগান, ডিঙাপাৰা বাগান, লক্ষীপুৰ গাঁও, মেলেং মধুপুৰ, আমি ইয়াত ডাঙৰ গছপুলি এটা আমাক কাটিবলৈতো নিদিওৱেই, ইয়াত তেল খণ্ডতটো হ'বই নিদিওঁ। তেনেস্থলত আমি যেতিয়া নিদিওঁ বুলি কেইদিনমানৰ আগত সংবাদ মাধ্যমৰ আগত যোগেদি বাতৰি প্ৰেৰণ কৰাৰ পিছত আকৌ যোৱাকালি কেইখনমান গাঁও যিসমূহ গাঁৱৰ পৰা মানুহ আনিছিল, বিশেষকৈ ভেলেগুৰি অঞ্চলৰ ৰতনপুৰ অফলামুখ গাঁৱৰ লোকক আনিছিল আৰু এই লোকসকলক যেতিয়া আমি সুধিলোঁ কেলৈ গৈছিল, বোলে গিবনক লৈ পেলাই কিবা মানৱ শৃংখল কৰিব, আমাক হাতে হাত ধৰি পেলাই ৰাস্তাত থিয় হ'বলৈ কাৰণে মাতিছিল, আমি নাজানো বোলে বিষয়টো কি। গিবনৰ ভিতৰততো সম্ভৱেই নহয়, ইয়াত প্ৰথমতে ৰূপজ্যোতি কুৰ্মীক মাৰি পেলাব লাগিব বা এই অঞ্চলৰ লোকক একেবাৰে হেক কৰি পেলাব লাগিব, তাৰপিছতে চাগে কোনোবাই অনুমতি পাব। সেইকাৰণে গিবনৰ লগত লৈ পেলাই সম্পৰ্ক নথকা এটা বিষয় লৈ গিবনৰ ওচৰত ধৰ্ণা দি থকা, প্ৰতিবাদ কৰি থকা, এইটো এটা নাটক, এটা অভিনয় কৰিব বিচাৰিছে। বিশেষকৈ মই আকৌ ক'ব বিচাৰিছোঁ, ট্ৰেডিঙত যেতিয়া ৰাইজৰ দল, ট্ৰেডিঙত যেতিয়া কংগ্ৰেছ দলৰ, আৰু যেতিয়া কংগ্ৰেছ দলৰ নেতাই যেতিয়া ইয়াত টাটাৰ যিটো ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী অসমত আহিবই নালাগিছিলে, কংগ্ৰেছৰ সভাপতি মালিকাৰঞ্জন খাৰ্গে আৰু কংগ্ৰেছৰে মানে সঙাপিটিকা হৈ থকা ৰাইজৰ দলে এতিয়া কংগ্ৰেছ দলৰ নেতাগৰাকীয়ে যেতিয়া মালিকাৰঞ্জন খাৰ্গে পুতেক কৰ্ণাটকা মন্ত্ৰীয়ে কৈ দিলে ইয়াত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী আহিবই নালাগিছিলে অসমত, অসমক ইমানে বেয়া পায়,
ভূপেন হাজৰিকাই পাবই নালাগিছিলে বুলি কৈছে ভাৰতৰত্ন। সেই তেনেকুৱা কথাবোৰ ঢাকিবৰ কাৰণে এইবোৰ সস্তীয়া ৰাজনীতি তেওঁলোকে কৰিব বিচাৰিছে বুলি আমি ক'ব বিচাৰিছোঁ, আৰু এই সস্তীয়া ৰাজনীতি নকৰিবৰ কাৰণে তেওঁলোকক সকীয়ানি দিছোঁ। মই প্ৰথমতে কৃষক মুক্তি সংগ্ৰাম সমিতিক এইটোৱে ক'ব বিচাৰিম, তেওঁলোকে যিবোৰ তেওঁলোকৰ নেতা অখিল গগৈ দালালি কাম কৰি আছে বা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ যিসকল নেতাকৰ্মীসকলে দালালি কাম কৰি আছে, এই দালালি কামবোৰ কৰা বন্ধ কৰক। থাকিল কথা তেওঁলোকে প্ৰমাণ দিয়ক মোৰ মা নামৰ স্বৰ্গীয় ৰূপম কৃমীৰ নামত ক'ত মাটি অধিগ্ৰহণ কৰিছোঁ। মৰিয়নীৰ পৰা কৃষ্ণ প্ৰসাদ শৰ্মাৰ ৰিপৰ্ট, ডিবি নিউজ।